উশাহত বায়ু গ্ৰহণ কৰি জীয়াই থাকে মানুহ। বায়ু অবিহনে মানৱ জীৱন অসম্ভৱ। কিন্তু ৰাজধানী দিল্লীৰ বায়ুত এতিয়া মৃত্যু বাৰ্তা। ভয়াৱহ বায়ু প্ৰদূষণত গেছ চেম্বাৰত পৰিণত ৰাজধানী দিল্লী। বায়ু প্ৰদূষণৰ বাবে সকলো সময়তে ধুঁৱলি কুঁৱলি দিল্লী। বিষাক্ত গেছ ৰসায়ন ধূলিকণাৰে পৰিপূৰ্ণ দিল্লীৰ বায়ুমণ্ডল। দিল্লীৰ বিষাক্ত বায়ু এতিয়া জনস্বাস্থ্যৰ বাবে প্ৰচণ্ড ভাবুকি। উশাহত বিষাক্ত বায়ু গ্ৰহণ কৰি অসুস্থ ৰাজধানীৰ নাগৰিক। হৃদযন্ত্ৰ, হাওঁফাওঁ, শ্বাস প্ৰশ্বাসৰ ৰোগত আক্ৰান্ত দিল্লীবাসী। বিগত এটা সপ্তাহ ধৰি দিল্লীৰ বায়ুৰ গুণাগুণ 400 পইণ্টতকৈ ঊৰ্ধত। গুৰুতৰ পৰ্যায়ত এতিয়া দিল্লী। দিল্লীত আপ চৰকাৰে বিভিন্ন ব্যৱস্থা গ্ৰহণেৰেও হ্ৰাস কৰিব পৰা নাই বায়ু প্ৰদূষণৰ মাত্ৰা। ইয়াৰ কাৰণ হৈছে পঞ্জাৱ হাৰিয়ানাত কৃষকৰ শস্যৰ অৱশিষ্ট অংশ দাহন। শস্যৰ অৱশিষ্ট দাহনৰ ধোঁৱা আৰু গেছ বতাহে কঢ়িয়াই আনিছে দিল্লীলৈ। এই ধোঁৱা আৰু গেছেই গেছ চেম্বাৰত কৰি তুলিছে দিল্লীক। প্ৰদূষণৰ মাত্ৰা হ্ৰাস কৰিবলৈ দিল্লীত নিৰ্মাণ কাৰ্য বন্ধ কৰিছে আপ চৰকাৰে। লগতে বন্ধ কৰিছে পেট্ৰল আৰু ডিজেল চালিত একাংশ বাহনৰ চলাচল। কিন্তু সম্প্ৰতি অহাৰ এই সকলো ব্যৱস্থা উপায়ন্তৰ হৈ আপ চৰকাৰে প্ৰৱৰ্তন কৰিব বিচাৰিছে বাহন চলাচলৰ অড ইভেন ব্যৱস্থা। কিন্তু দিল্লীৰ আপ চৰকাৰৰ এনে ব্যৱস্থাসমূহত আস্থা প্ৰকাশ কৰা নাই উচ্চতম ন্যায়ালয়ে। শস্যৰ অৱশিষ্ট দাহ শীঘ্ৰে বন্ধ কৰিবলৈ কঠোৰ নিৰ্দেশনা এছ চিৰ। উচ্চতম ন্যায়ালয়ৰ বক্তব্য, এতিয়া ধান ৰোৱাতকৈ মানুহৰ জীৱনৰ মূল্য অধিক। বায়ু প্ৰদূষণক লৈ বিজেপি আৰু আপৰ মাজত চলা বাদ বিবাদক লৈও অসন্তুষ্ট এছ চি। উচ্চতম ন্যায়ালয়ৰ কঠোৰ বক্তব্য, ৰাজনৈতিক দ্বন্দ্বত লিপ্ত হোৱাতকৈ বাস্তৱসন্মত পদক্ষেপ গ্ৰহণ কৰক। উচ্চতম ন্যায়ালয়ৰ এনে কঠোৰ স্থিতিৰ পাছত এতিয়া লক্ষণীয় হ'ব দিল্লী আৰু পঞ্জাৱৰ আপ চৰকাৰৰ স্থিতি। পঞ্জাৱৰ ভগৱন্ত মানৰ আপ চৰকাৰে অৰবিন্দ কেজৰিৱালৰ শাসনত থকা দিল্লীবাসীৰ পক্ষে স্থিতি গ্ৰহণ কৰিবনে? বন্ধ কৰিবলৈ ভগৱন্ত মানে পঞ্জাৱৰ খেতিয়কক বাধ্য কৰিব পাৰিবনে দাহন কাৰ্য? সেয়া হৈ পৰিছে এতিয়া লক্ষণীয়। এটা কথা স্পষ্ট যে পঞ্জাব আৰু হাৰিয়ানাত শস্যৰ অৱশিষ্ট দাহ বন্ধ অবিহনে অপৰিৱৰ্তিত হৈ থাকিব দিল্লীৰ বায়ু প্ৰদূষণৰ পৰিস্থিতি। নেশ্যনেল ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।